রাজ্যত পুনৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। অপরাধীর যে কোনো ধর্ম নাথাকে তাৰে যেন প্রতিপন্ন, সেই কথাকে যেন প্রতিপন্ন করেছে এক ঘটনায়। এবার খাৰুপেটিয়াত ভয়ঙ্কর ঘটনা সংঘটিত হৈছে, এগৰাকী নাবালিকাক অপহরণ করা হৈছে। কিন্তু এবার মুসলমান যুবকে নহয়, এবার হিন্দু যুবকে এগৰাকী মুসলমান নাবালিকাক অপহরণ করেছে। পদ্মনাম বেলেগ পদ্মনাম, আসলে নিজের নাম সলাই রাহুল বৰুৱা নামৰ হিন্দু যুবকজনে ৰুহুল আমিন পদ্মনামেৰে প্ৰেমৰ জালত ফসাইছিল, প্ৰেমৰ জালত পেলাইছিল এগৰাকী নাবালিকাক। আৰু সেই মুসলমান নাবালিকাগৰাকীক অপহৰণ কৰাৰ পাছতে এজাহাৰ দাখিল কৰা হৈছিল। দৃশ্যাংশ আমি লৈ আহিছোঁ এই মুহূৰ্তত। আৰু অপৰাধীৰ কোনো ধৰ্ম নাথাকে তাকে যেন প্ৰতিপন্ন কৰিছে এই ঘটনাই, কিন্তু এগৰাকী নাবালিকাক এইবাৰ অপহৰণ কৰিছে এজন হিন্দু যুৱকে। দৃশ্যাংশ দেখুৱাৰ সময় এই মুহূৰ্তত খাৰুপেটীয়াতে এই ঘটনা সংঘটিত হৈছে। দৰঙৰ খাৰুপেটীয়াত ছাত্ৰীক অপহৰণ কৰা হৈছে। দলগাঁৱৰ ডোংপাৰাৰ পৰা আৰক্ষীৰ তৎপৰতাত যদিও ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছে, পৰিয়ালৰ এটাহাৰ ভিত্তিত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছে। আৰু তাৰ পাছতে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিছে। আৰু এবাৰ প্ৰেমৰ চলনাৰে এজন হিন্দু যুৱককে অপহৰণ কৰিছে মুছলমান নাবালিকা। নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক অপহৰণ কৰা হৈছে আৰু তাৰ পাছতে পৰিয়ালত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল আৰু এজাহাৰ দাখিল কৰা হৈছে। আৰু এজাহাৰৰ ভিত্তিতে আটক কৰিবলৈ সক্ষম হৈছে এইজন লম্পট ৰাহুল বৰুৱাক। ৰাহুল বৰুৱাই ৰুহুল আমিন পদ্মনামেৰে দীৰ্ঘদিনৰে পৰা খাৰুপেটীয়াত বসবাস কৰি আহিছে আৰু প্ৰেমৰ চলনাত এগৰাকী নৱম শ্ৰেণীৰ নাবালিকাক, মুছলমান নাবালিকাক অপহরণ করার অভিযোগ আছে। অপহরণ করেছিল আর পরিয়ালের অভিযোগ নামা মতে পরিয়ালে যেহেতু এজাহার দাখিল করেছিল, সেই এজাহারের পাছতেই আটক করা হয়েছে রুহুল আমিন উরফে লম্পট রাহুল বৰুৱাক। আর রাহুল বৰুৱাই অপহরণ করেছিল এগৰাকী মুসলমান নাবালিকাক, মাত্র নবম শ্রেণীত অধ্যয়নরত এগৰাকী ছাত্রীক প্রেমর চলনারে অপহরণ করেছিল। আর যা 24 আগস্ট আবেলি 5 বজাত এই ঘটনা সংঘটিত হয়েছে। যা 24 আগস্টতেই ঘৰৰ পৰা নোহোৱা হৈছিল নাবালিকা, কিয়নো ছাত্ৰীগৰাকী হস্পিটেল ৰোডৰ পৰা টিউচনৰ পৰা ঘৰলৈ আহি আছিল। খাৰুপেটীয়াৰ বাহাবাৰী স্থিত নিজ ঘৰলৈ বুলি আহি থাকোঁতে এই ঘটনা সংঘটিত হৈছে। জোৰ জুলুম কৰি আচলতে লম্পট ৰাহুল বৰুৱাই ৰুহুল আমিন পদ্মনামেৰে যিহেতু বহুদিনৰে পৰা প্ৰেমৰ চলনাৰে তেওঁ নাবালিকাগৰাকীক প্ৰেমৰ জালত পেলাইছিল। আৰু ঘৰলৈ ঘূৰি অহাৰ সময়ত, টিউচনৰ পৰা ঘৰলৈ ঘূৰি অহাৰ সময়ত ৰাহুল বৰুৱাই অপহৰণ কৰিছিল এগৰাকী নাবালিকাক। দৃশ্যাংশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত। আৰু ৰাহুল বৰুৱা শোণিতপুৰ জিলাৰ উত্তৰ ডুবয়া গাঁৱৰ দিলীপ বৰুৱাৰ পুত্ৰ বুলি জানিব পৰা গৈছে। আৰু ঘটনা সন্দৰ্ভত পিতৃ শ্বহীদ আলীয়ে খাৰুপেটীয়া থানাত এজাহাৰ দাখিল কৰাৰ পাছতে আৰক্ষীৰ তদন্তত দলগাঁৱৰ ডোংপাৰা গাঁৱৰ ইমান আলী নামৰ লোকজনৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে ৰুহুলক, উৰফে ৰাহুলক, আৰু থানালৈ লৈ অহা হৈছে। আৰু আৰক্ষীৰ জিম্মাত থকা ছদ্মমুখী ৰাহুল বৰুৱাই এনেধৰণৰ বহুতো অপৰাধজনিত কাৰ্যকলাপৰ সৈতে পূৰ্বৰে পৰা জড়িত বুলিও এতিয়া অভিযোগ উত্থাপন হৈছে। অতি চাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব। এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী, এগৰাকী মুছলমান নাবালিকাক প্ৰেমৰ চলনাৰে অপহৰণ কৰা এইজন ৰাহুল বৰুৱাক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। আৰু মুহূৰ্তত আহি পৰিছে কিছু ভাষ্য, আমি ভাষ্য আগবঢ়াইছোঁ। মানে হয় আজি ইতিমধ্যে যিহেতু মানে যোৱাকালিৰ যিটো ঘটনাটো আমাৰ দৰং জিলাৰ বাহাবাৰী গাঁৱৰ ছোৱালী এজনী নৱম শ্ৰেণীৰ, আৰু যোৱা 2-3 মাহৰ পৰা শোণিতপুৰ যিটো উত্তৰ ডুবাই এটা গাঁৱৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ল'ৰাজন, নাম একচুৱেলি কিন্তু ৰাহুল বৰুৱা, আধাৰ কাৰ্ড যিটো দেখা পালোঁ, কিন্তু যোৱা 2-3 মাহৰ পৰা আমাৰ খাৰুপেটীয়াৰ হস্পিটেল ৰোডত ঘৰ ভাড়া লৈছিল আৰু ৰাহুল আমিন নাম দি হস্পিটেল ৰোডত ঘৰ ভাড়া লৈ তেখেতে কিন্তু টিউচন কৰি আছিল, ছোৱালীজনীকো টিউচন পঢ়াই আছিল। আৰু যোৱাকালি হয় আজি ছোৱালীজনী তেনেকৈ হেৰি মানে হেৰিজন তো এনে কোম্পানীয়ে কামো কৰে, ঠিকেই কৈছে, কিন্তু টিউচন ছোৱালীজনী তেনেকুৱা শুনা পোৱা গৈছে যিটো হয় সঁচা মিছা কালি আফটাৰ ইনভেষ্টিগেশ্যন গম পোৱা যাব, কাৰণ আমি ঘটনাটো ইনভেষ্টিগেশ্যন কৰা নাই নহয়। গতিকে যোৱাকালি ছোৱালীজনীক অপহৰণ কৰে আৰু ছোৱালীৰ গাৰ্জেনে খাৰুপেটীয়া আৰক্ষী থানাত বিষয়টো অৱগত কৰাৰ পিছত আৰক্ষীয়ে যথেষ্ট তৎপৰতা অৱলম্বন কৰিছিল আৰু আৰক্ষীয়ে আজি ইতিমধ্যে কিন্তু ল'ৰাজনক কৰাত্ত কৰিবলৈ সক্ষম হৈছে। গতিকে ল'ৰাজন যিহেতু ৰাহুল বৰুৱা, নাম দিলে ৰাহুল আমিন,
আমি কিন্তু মানে সদায় প্রায় শুনি শুনা পোৱা যায় যে যেটো আমার যদি মুসলিম লড়া হলে হেতেন হিন্দু ছোৱালী হলে আমি কি কথাটো কব মানে বিচরা নাছিলো, কিন্তু কথার প্রসঙ্গত আমি কবলে বাধ্য হয়েছো। তেনেকে যদি লাভ জিহাদর এঙ্গুল একটা হয়ে গেলো হয়, আমি তো তেনেকে ভাব নাই, এটা অপহরণ হয়। আর যেটো আপনার অপহরণ হয়েছে কিডনাপিং, সেকশন তো কিডনাপ আহিব। আর ছোৱালী জগন কি হয়েছে, ছোৱালী জনের যেটা আপনার 164 যেটা এতিয়া যেহেতু বিএনএস হয়েছে, যেন আপনার যেটা জুডিশিয়াল প্রসেসর পিছত গম পাওয়া যাব কোনটো সেকশনত কি হয়। কিন্তু কিডনাপিং হয়, আমি এই কথাটি কইছো যে লড়াজনে প্রতারণা করেছে। ইয়াতে প্রবঞ্চক একটা আর যেটো আজি ইতিমধ্যে লড়াজনের স্বীকারোক্তির পর গম পাওয়া গেছে, কেবাজনও তেনকা ছোৱালীর লগত এই ধরনের অবৈধ সম্পর্ক স্থাপন করে আছে। গতি এই যে কথাটো আমি কি কইছো, আমি ইত্যাদি রাজ্যিক সমিতির পর ইতিমধ্যে আমসুয়ে কই গেছে আর বিভিন্ন দল সংগঠন ইয়াত আছে আমার ইয়াত। গতি আমার কথাটো হল যে আমি এই ম্যাটারটো আমি এজ এ যেটো ক্রাইম করেছে ক্রিমিনেল হিসাবে আমি ট্রিট করব বিচারিছো। আমি কোনো ধরনের তেনকা লাভ জেহাদ এই শব্দটো যে মানে জেহাদ শব্দটো সকলতে আহি যায়, এডুকেশন জেহাদ এটা লাভ জেহাদ, গতি আমি লাভ জেহাদ বলে কব বিচরা নাই সেই কারণে। কিন্তু এটা একটা শব্দ মানে একটা অবাস্তব অবান্তর একটা শব্দ, তেনকা শব্দ আমি ব্যবহার করব নিবিচার। কিন্তু এজ পার ল যেখিনি হব লাগে স্টেপ লব লাগে আরক্ষী যাতে এজ পার ল স্টেপটা লয়। আর আমি বিগত সময়ত আমি দেখা পাইছো, কিন্তু আজি যে আমি আহিছো ওলাই আহিছো আরক্ষী যথেষ্ট তৎপর হয়েছে, কিন্তু পিছত কিন্তু জুডিশিয়াল প্রসেস যেটা স্টার্ট হয় আপনার তেতিয়া কিন্তু দেখা পাওয়া যায় আরক্ষীর ফলপরা যে ধরনের ব্যবস্থা লব লাগে। আর একইজনে যেটা কনভিক্ট করার ক্ষেত্রত তেনকা কিন্তু তৎপরতা দেখা পাওয়া না যায়। কিন্তু আমি আশা করছো এই কেসটো যাতে আরক্ষী খারপেটি আরক্ষী যেজন আয়ো হব তেখেতে যাতে এই লড়াজনক যাতে কনভিক্ট করার ক্ষেত্র যেখানে পদক্ষেপ লব লাগে আরক্ষী। যে কোনো খবরের ভাবে যোগাযোগ করক 7011730 অথবা 7090171790 নম্বৰত।